নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছো বিয়াৰ পিছত এইটো মোৰ প্ৰথম ভিডিঅ' হয় গতিকে আপোনালোকলৈ খুবেই টেষ্টি আৰু ইউনিক ৰেচিপি এটা লৈ আনিছো আৰু এই ৰেচিপিটো মোৰ হাজবেণ্ডৰ হয় তেওঁৱে সাজেষ্ট কৰিছে তেওঁৰ আইডিয়া মতে এই ৰেচিপিটো আজি মই বনাম বুলি ভাবিছো আৰু লগতে আপোনালোকলৈও আগবঢ়াম মসুৰ দাইল দি মাংস ৰান্ধি কেতিয়াবা আপুনি খাইছেনে যদি খোৱা নাই তেতিয়া হলে আজিৰ এই ৰেচিপিটো আপুনি নিশ্চয় ভাল পাব আৰু এবাৰ হলেও ট্ৰাই কৰি চাব কাৰণ এয়া খাবলৈ বহুত বেছি টেষ্টি হয় আশা কৰিছো আপোনালোকে ৰেচিপিটো চাই ভাল পাব কেনে পায় কমেন্ট কৰি নিশ্চয় জনাব গতিকে আহকচোন আজি মসুৰ দাইল দি মাংস ৰান্ধিবলৈ আৰম্ভ কৰো আজি যেহেতুকে মসুৰ দাইল দি মুৰ্গীৰ মাংস বনাম গতিকে প্ৰথমতে মই সৰু কাপ এটাৰে 1 কাপ মসুৰ দাইল লৈছো দাইলখিনি এতিয়া অলপ সময় তিয়াই থৈ দিম গতিকে ইয়াত মই পানী দিছো 15 মিনিটৰ পৰা আধা ঘণ্টা লৈকে তিয়াই থৈ দিলে ভাল হ'ব তেতিয়া দাইলখিনি অলপ কোমল হ'ব আৰু সিজিব সোনকালে তাৰ পিছত ইয়াত মই লৈছো আধা কেজি লোকেল মুৰ্গীৰ মাংস আপুনি প্ৰয়োজন অনুসৰি মাংসৰ পৰিমাণটো ল'ব পাৰে আৰু মছলাৰ বাবে মই লৈছো দুটা ডাঙৰ পিয়াজ 20 ফুটামান নহৰু এটুকুৰা আদা দুটা শুকান জলকীয়া পাঁচটা কেঁচা জলকীয়া দুখিলা তেজপাত লৈছো জলকীয়াৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি ল'ব পাৰে আৰু দুটা আলু আৰু এটা বিলাহী লৈছো এই ধৰণে টুকুৰাকৈ কাটি লৈছো এতিয়া প্ৰথমতে মই মাংসখিনি মেৰিনেট কৰি লম গতিকে মেৰিনেট কৰিবলৈ ইয়াত দিছো ডাঙৰ চামুচেৰে 1 চামুচ মিঠাতেল 1 চামুচ নিমখ চামুচ হালধি গুৰি আৰু অলপ সৰুকৈ কাটি লোৱা পিয়াজ দি দিম এই গুটেইখিনি এতিয়া ভালকৈ মিহলি কৰি লৈছো ভালদৰে সানি ল'ব আৰু মাংসখিনি এতিয়া আমি মেৰিনেচনৰ বাবে 15 মিনিট মান সময় থৈ দিম বা আধা ঘণ্টা সময়ও আপুনি থৈ দিব পাৰে তাৰ পিছত এতিয়া মই মছলাখিনি ৰেডি কৰি লম গতিকে গ্ৰাইণ্ডাৰ জার এটাত কাটি লোৱা পিয়াজ আদা নহৰু আৰু কেঁচা জলকীয়াখিনি দি দিম আৰু এইখিনি ভালদৰে গ্ৰাইণ্ড কৰি লৈ মছলা পেষ্ট বনাই লম ইতিমধ্যে মই কেৰাহী এটা গৰম হ'বলৈ পাতি দিছো কেৰাহী গৰম হৈ গৈছে গতিকে গৰম কেৰাহীত মিঠাতেল অকমান জোখমতে দি দিছো তেলত দিছো মই অকনমান হালধি গুৰি এতিয়া আলুখিনি ভাজি লম আলুখিনি মই অলপ সিজাই লৈছো সিজাই ললে ভাল হয় অলপমান নিমখ দিছো এতিয়া আলুখিনি অলপ ৰঙচুৱা পৰালৈকে মিডিয়াম জুইত ৰাখি ভাজি লম যদি আপুনি আলুখিনি সিজাই লব নিবিচাৰে তেতিয়া হলে নিহিজোৱা কৰিও ভাজিব পাৰে আলুখিনি ভজা হৈ গল গতিকে এইখিনি এতিয়া বাটি এটাত নমাই থৈ দিম তাৰ পিছত এতিয়া মেৰিনেট কৰি লোৱা মাংসখিনিও ভাজি লম যাতে মাংসৰ কেঁচা ভাৱটো আঁতৰি যায় এইখিনি অলপ ঢাকি দিছো তেতিয়া সোনকালে সিজিব আৰু ভজা হ'ব মাজে মাজে মাংসখিনি এবাৰ দুবাৰ লৰাই থাকিব আৰু অলপ ৰঙচুৱা পৰালৈকে এইখিনি ভাজি লম মাংসখিনিও ভজা হৈ গল গতিকে এইখিনিও এতিয়া নমাই থৈ দিম তেলৰ পৰিমাণ যেহেতুকে অলপ কমিছে ইয়াত আৰু অকনমান তেল মই দি দিছো তেলখিনি গৰম হোৱাত ইয়াত ফুৰণৰ বাবে পাঁচফুৰণ দিছো দুটা শুকান জলকীয়া তেজপাত আৰু দুটা ইলাচি দিছো তাৰ পিছত ৰেডি কৰি লোৱা মছলা পেষ্টখিনি ভাজি লম পিয়াজ আদা নহৰু কেঁচা জলকীয়াৰে বনোৱা মছলা পেষ্টখিনি মই দি দিছো মছলা পেষ্টখিনিও ভালদৰে ভাজি লম মছলা পেষ্টখিনি যেন কেঁচা হৈ নাথাকে সেইভাবে ভালকৈ ভাজিব নহলে মাংসৰ সোৱাদটো বেছি ভাল নহব মছলা পেষ্টখিনি প্ৰায় ভজা হৈছে ইয়াত এতিয়া মই কাটি থৈ দিয়া বিলাহীখিনিও দি দিম মছলাখিনি যদি কেনেবাকৈ কেৰাহীৰ তলিত লাগি যায় তেতিয়া হলে অকনমান পানী দি দিব বিলাহীখিনিও অলপ সিজালৈকে মই ভাজি লম এইখিনি কম জুইত ৰাখি ভাজিব এইখিনি ভজা হৈছে ইয়াত এতিয়া আধা চামুচ জিৰা গুৰি আৰু 1 চামুচ ধনিয়া গুৰি দি দিছো গুৰি মছলাৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি বা পছন্দ মতে দিব পাৰে এতিয়া দাইলখিনি দিবলৈ সময় হৈছে তিয়াই থৈ দিয়া দাইলখিনি খৰাহী এটাত থৈ পেলাই পানীখিনি ভালদৰে নিগৰাই লৈছো এতিয়া দাইলখিনি মছলাৰ সৈতে একেলগে অলপ ভাজি লম যাতে দাইলৰ কেঁচা ভাৱটো নাথাকে
ইয়াত দিছো আধা চামুচ নিমখ সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো আপুনি দি দিব আৰু অলপ হালধি গুৰি দি দিম তিয়াই থৈ দিলে দাইলৰ পৰিমাণটো অলপ বাঢ়ি যায় গতিকে সেই হিচাপত আপুনি লৈ ল'ব দাইলখিনিও মছলাৰ সৈতে ভালদৰে ভজা হৈ গ'ল ইয়াত এতিয়া মই অলপ ৰঙা জলকীয়া গুৰি আৰু জালুক গুৰি দিছো এইখিনি ভালকৈ মিহলি কৰি লৈ ভাজি লোৱা হৈ গ'ল গতিকে ইয়াত এতিয়া আমি আগতীয়াকৈ ভাজি থৈ দিয়া মাংস আৰু আলুখিনি দি দিছো মছলাৰ সৈতে মাংসখিনি ভালদৰে আকৌ এবাৰ মিক্স কৰি লওঁ তাৰ পিছত এতিয়া পানী দিবলৈ সময় হৈছে গতিকে মই 2 গিলাচ পানী দি দিম পানীৰ পৰিমাণটো আপুনি আন্দাজ মতে বা প্ৰয়োজন অনুসৰি দিব পাৰে যিমানখিনি জোল ৰাখিব বিচাৰে সেই হিচাপত দি দিব পানী দি পেলাই ভালকৈ আকৌ এবাৰ মিহলি কৰি দিছো আৰু এতিয়া হাই ফ্লেমত ৰাখি এইখিনি ঢাকনিৰে ঢাকি দি উতল আহিবলৈ থৈ দিম 10 মিনিট মান সময় উতল আহিবলৈ দিম তাই আমাৰ ৰেডি হৈছে উতল আহিছে আৰু গোটেইখিনি সিজিছে গতিকে শেষত মই দিছো 2টা কেঁচা জলকীয়া মাজেৰে ফালি দিছো আৰু দিছো এচামুচ ঘি আৰু দিছো এচামুচ চিকেন মছলা আৰু এচামুচ গৰম মছলা এইখিনিও মিহলি কৰি দিছো শেষত এনেকৈ অলপ কেঁচা জলকীয়া আৰু ঘিউ দিলে মাংসৰ সোৱাদটো বহুত ভাল হয় খাবলৈ বহুত বেছি টেষ্টি হয় আৰু এয়া চাওক মচুৰ দাইল দি বনোৱা মুৰ্গীৰ মাংস ৰেডি হৈ গ'ল এতিয়া গেছৰ জুইটো অফ কৰি দিম আৰু এইখিনি 10 মিনিট মান সময় ঢাকি থৈ দিম তেতিয়া মাংসৰ জোলখিনি আৰু অলপ গাঢ় হ'ব আৰু খাইও ভাল লাগিব গতিকে টেষ্টি মচুৰ দাইল দি বনোৱা মুৰ্গীৰ মাংস পৰিবেশন কৰিবলৈ ৰেডি হৈ গ'ল এই ধৰণে মুৰ্গীৰ মাংস ৰান্ধি আপুনি ভাতৰ লগত ৰুটি লুচি পৰঠা আদিৰ লগত খাব পাৰে কেনে পালে আজিৰ এই ৰেচিপিটো আশা কৰিছো নিশ্চয় ভাল পালে এই ধৰণে মচুৰ দাইল দি মাংস ৰান্ধি খাই খুবেই ভাল লাগে বহুত টেষ্টি হয় যদি আপুনি কেতিয়াও খোৱা নাই এবাৰ ট্ৰাই কৰি নিশ্চয় চাব আৰু মোক জনাব কেনে পালে ভিডিওটো যদি ভাল পালে তেতিয়া হলে প্লিজ লাইক কৰিব সকলোলৈকে শেয়াৰ কৰি দিব আৰু এনে ধৰণৰ নতুন নতুন ৰেচিপি পাই থাকিবলৈ AK ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ ধুনীয়া ধুনীয়া মৰম ভৰা কমেন্টছবোৰ পাই থাকিলে খুবেই ভাল লাগে সদায় মই আপোনালোকৰ কমেন্টছবোৰ পাই থাকো আৰু বহুতে মোক ৰিকুৱেষ্ট কৰি আছে বিভিন্ন ধৰণৰ ৰেচিপি দিবলৈ নিশ্চয় মই অতি সোনকালে আপোনালোকে ৰিকুৱেষ্ট কৰা ৰেচিপিবোৰ লৈ আনিম এটা এটাকৈ নতুন নতুন ৰেচিপি দি থাকিম গতিকে ভিডিওবোৰ চাই থাকিব আগৰ ভিডিওবোৰ চাই থাকিব আৰু লাইক কমেন্ট শেয়াৰ কৰি থাকিব মোৰ ভিডিওৰ কাৰণে বহুতে ৰৈ আছে বুলি কমেন্ট কৰিছে আপোনালোকৰ কমেন্টছবোৰ পাই খুবেই ভাল লাগিছে বহুত ধুনীয়া ধুনীয়া কমেন্টছ মই পঢ়িছো সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছো এই ধৰণে আপোনালোকৰ মৰম আশীৰ্বাদ দি যাব আৰু সাপোৰ্ট কৰি থাকিব আজিলৈ ইমানেই আন এটি নতুন ৰেচিপি ভিডিওলৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক ভালে কুশলে থাকক তাকে কামনা কৰিছো বাই বাই